নমস্কাৰ ফ্ৰেণ্ডছ, ওয়েলকাম টু জব ইন আসাম। আপোনালোকে নিশ্চয় গম পাইছে যে অসমত প্ৰায় 10,000 মান নতুন টিচাৰৰ পদ মুকলি কৰা হৈছে আৰু তাৰ কাৰণে এপ্লিকেশ্যন চলি আছে। সো আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম সেই এপ্লিকেশ্যন প্ৰচেছটো ষ্টেপ বাই ষ্টেপ গাইড কৰি আপোনালোকক কেনেদৰে এপ্লিকেশ্যন কৰিব লাগে গোটেইখিনি প্ৰচেছ আমি আলোচনা কৰিম এই ভিডিঅ'টোৰ জৰিয়তে। সো ফ্ৰেণ্ডছ, লেটছ ষ্টাৰ্ট। সো আপোনালোকে ইয়াতে দেখা হৈছে এপ্লিকেশ্যন প্ৰচেছ ফৰ DEE Assam 9635 পোষ্ট। সো 9635টা পোষ্টৰ কাৰণে এপ্লিকেশ্যন প্ৰচেছ চলি আছে আৰু ইয়াতে আমি সেই এপ্লিকেশ্যনৰ ষ্টেপ বাই ষ্টেপ গাইড কৰিম আপোনালোকক। আৰু তাৰে কাৰণে আমি ইয়াতে এটা হোৱাটছএপ গ্ৰুপ খুলিছোঁ য'ত আমি এই বিষয়ে আলোচনা কৰি আছোঁ। টিচাৰসকলে নিজৰ আলোচনা বিলোচনাবিলাক কৰি আছে নিজৰ মাজত। আৰু তাৰ কাৰণে আমি এটা ফেচবুকতো গ্ৰুপ এটা খুলিছোঁ। তাৰ কাৰণে আপুনি ইয়াতে আমাৰ পেজটো লাইক কৰিলে তাতে আপুনি ডিটেইলছ পাই যাব। তাতে কোনটো গ্ৰুপ খুলিছোঁ, কি গ্ৰুপ খুলিছোঁ, গোটেইখিনি ডিটেইলছ পাই যাব। সো ইয়াতে তাৰে আগতে আমি ইয়াতে চাওঁ এপ্লাই কৰাৰ আগতে আমি কি ৰেডি ৰাখিব লাগিব। তাৰপিছত আমি এপ্লিকেশ্যন প্ৰচেছত যাওঁ। তাৰে আগতে আমি এপ্লিকেশ্যন কৰাৰ আগতে আমি কি ৰেডি ৰাখিব লাগিব সেইখিনি আমি আগতে ইয়াতে চাই লওঁ। ইয়াতে আছে ডকুমেণ্টছ নিড টু বি স্কেন্ড টু এপ্লাই অনলাইন। সো ইয়াতে আছে ইউৰ স্কেন পাছপোৰ্ট ফটো শুড বি উইদিন 150 into 200 পিক্সেল ইন সাইজ, শুড বি লেছ দেন 100 KB এণ্ড মোৰ দেন 50 KB। সো 50 আৰু 100 KBৰ মাজত থাকিব লাগিব আপোনাৰ ফটোখন আৰু 150 into 200 পিক্সেলত হ'ব লাগিব। নেক্সট দিছে স্কেন কপি অফ দ্য এপ্লিকেণ্টছ ৰিচেণ্ট ফটোগ্ৰাফ উইথ ফলোয়িং স্পেচিফিকেশ্যন। সো তাৰ লগতে এইখিনি দ্য ফটোগ্ৰাফ শুড বি ইন ফৰ্মেল। সো আপুনি ফৰ্মেল ড্ৰেছত বা ফৰ্মেল ফটো হ'ব লাগিব আপোনাৰ ফটোখন। দ্য ফটোগ্ৰাফ মাষ্ট বি এ পাছপোৰ্ট চাইজ কালাৰ পিকচাৰ। সো কালাৰ পিকচাৰ হ'ব লাগিব আৰু আগতে ইয়াতে কৈ দিয়া হৈছে পাছপোৰ্ট চাইজ ফটো হ'ব লাগিব। দ্য ফটোগ্ৰাফ মাষ্ট বি টেকেন ইন ফুল ফেচ ভিউ ডাইৰেক্টলি ফেচিং দ্য কেমেৰা। সো ডাইৰেক্টলি ফেচিং অৰ্থাৎ আমি আধাৰ কাৰ্ডত যেনেকৈ ফটো দিয়া হৈছিল ছেম আপুনি কেমেৰাৰ ফালে ফেচ কৰি ফটোখন তুলিব লাগিব আৰু আপোনাৰ মুখখন ফুল ভিউ উঠিব লাগিব। The photograph should have no shadow and red eyes. So এইবোৰ ফটোত ৰেড আই নহয় জেনেৰেলি, তথাপিও আপুনি এইটো মনত ৰাখিব যাতে আপোনাৰ ফটোখনত ৰেড আই নহয় আৰু কোনো শ্বেডো যাতে নাথাকে। ফটো ফৰ্মেট শুড বি ইন .jpg অনলি। চ' JPG ফৰ্মেটত আপোনাৰ ফটোখন হ'ব লাগিব। আৰু ইয়াৰ কাৰণে আমাৰ এটা ভিডিঅ' আছে অলৰেডি। চ' এইটো মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, সেইটো আপুনি চাব পাৰে। যদি আপুনি এইখিনি কৰোঁতে আপোনাৰ অলপ অসুবিধা হয় আপুনি সেই ভিডিঅ'টো চাব পাৰে। 3 নম্বৰতে দিছে স্কেন কপি অফ দ্য এপ্লিকেণ্ট ছিগনেচাৰ উইথ দ্য ফলোয়িং স্পেচিফিকেশ্যন। চ' তাৰপিছত আপোনাৰ ছিগনেচাৰটো লাগিব আৰু তাৰে কাৰণে তেওঁলোকে কি ধৰি দিছে দ্য এপ্লিকেণ্ট শুড চাইন উইথ ব্লেক ইংক অন এ হোৱাইট পেপাৰ এণ্ড গেট দ্য ছিগনেচাৰ স্কেন। চ' আপুনি ব্লেক পেনেৰে হোৱাইট পেপাৰত ছিগনেচাৰ কৰিব লাগিব। দ্য ছিগনেচাৰ মাষ্ট বি চাইন্ড অনলি বাই দ্য এপ্লিকেণ্ট এণ্ড নট বাই এনি আদাৰ পাৰ্চন। এইটো জেনেৰেল কথা, এপ্লিকেণ্টজনে নিজেই কৰিব লাগিব ছিগনেচাৰটো। আৰু মেক্সিমাম চাইজ দিছে 49 KB এণ্ড মিনিমাম চাইজ 21 KB, অৰ্থাৎ 21 KBৰ পৰা 49 KBৰ মাজত থাকিব লাগিব। আৰু চাইজটো ধৰি দিছে 50 into 200 পিক্সেল, অৰ্থাৎ হাইট থাকিব লাগিব 50 আৰু ৱাইড থাকিব লাগিব 200 পিক্সেল। দ্য স্কেন ছিগনেচাৰ ফৰ্মেট শুড বি ইন .jpg অৰ JPEG অনলি। চ' আপোনাৰ ছিগনেচাৰটো .jpg নাইবা JPEG ফৰ্মেটত হ'ব লাগিব। একো নাই, ইয়াৰ কাৰণে যদি আপুনি কম্পিউটাৰত কৰে, লেপটপত কৰে, তেতিয়াহ'লে আপুনি পেইণ্টত গৈ তাতে আপুনি ছেভ এজ তাতে JPEG সেইটো ফৰ্মেট কৰিব পাৰে। আৰু যদি মোবাইলত কৰে মোবাইলতো বহুতো এপ পায়, চ' তাৰে পৰা আপুনি কৰিব পাৰে আৰু এইখিনি বস্তু সহজতে হৈ যাব। তাৰপিছত 4 নম্বৰ দিছে ফৰ চাৰ্টিফিকেটছ প্লিজ মেক এ ছিংগল PDF অফ মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট ফৰ ইটছ টাইপ অফ দ্য PDF শুড বি লেছ দেন 1 MB ইন চাইজ। চ' যিমান চাৰ্টিফিকেট আছে প্ৰত্যেকটো চাৰ্টিফিকেট এখনকৈ আপুনি PDF ফৰ্মেটত নিব লাগিব। গোটেইকেইখন একেলগে PDF ফৰ্মেটত নালাগে, আপোনাৰ প্ৰত্যেকখন চাৰ্টিফিকেট PDF ফৰ্মেটত লাগিব আৰু চাইজবিলাক 1 MBতকৈ কম হ'ব লাগিব। যিমান চাৰ্টিফিকেট ইয়াতে আপোনাৰ আছে গোটেইখিনি আপুনি স্কেন কৰি PDF ফৰ্মেট কৰি ল'ব। আৰু PDF ফৰ্মেট কৰাৰ কাৰণে বহুতো এপ আছে। ইয়াতে মোৰ ওচৰত হয়, এইটো
যদি কম্পিউটাৰত কৰে তেতিয়াহ'লে এইটো এটা ৱেবছাইট আছে smallpdf.com ইয়াতে আপুনি কৰিব পাৰে ইয়াতে আপুনি PDF ফৰমেটত বনাব পাৰে যিকোনো ডকুমেন্টস বা যিকোনো ইমেজে হওক বা যিকোনোই হওক আপুনি PDF ফৰমেট কৰিব পাৰে smallpdf.com সো এইখিনি আছিল আপোনাৰ যিখিনি ডকুমেন্টস আপুনি এপ্লাই আৰম্ভ কৰাৰ এপ্লিকেশন প্ৰসেস আৰম্ভ কৰাৰ আগতে ৰেডি কৰিব লাগিব আৰু গুটেইখিনি ডকুমেন্টস আপোনাৰ যিখিনি সাৰ্টিফিকেট আছে গুটেইখিনি আপুনি ৰেডি কৰি ৰাখিব যাতে আপোনাৰ পিছত হোৱা দুৱা নালাগে আৰু যদি আপুনি এলপি এই পোষ্ট যেহেতু এলপি আৰু ইউপি দুটাতে দিয়া হৈছে যদি আপুনি সেই পোষ্ট দুটা কি এলিজিবিলিটি ক্ৰাইটেৰিয়া আছে গুটেইখিনি আপুনি চোৱা নাই ইয়াতে আমি লিংক দি দিছো ইয়াতেও আমি দি দিছো সো আপুনি ইয়াতে ক্লিক কৰি আপুনি হেতু চাব পাৰে DEE Assam Recruitment 2020 apply online for 4120 UP teachers post আৰু যদি এলপি টু চাব বিচাৰে এলপিৰ কাৰণে ইয়াতে দিয়া হৈছে এটো এলপি দিয়া হৈছে এটো ইউপি দিয়া হৈছে সো আপুনি এটো চাব পাৰে আৰু তাৰে ইয়াৰে ৰিলেটেড কোনো ইনকুৱাৰি যদি থাকে আপুনি এটো ইমেইলত আপুনি মেইল কৰিব পাৰে নাইবা ইয়াতে দুটা নম্বৰ দিয়া হৈছে ফোন নম্বৰ দিয়া হৈছে এই দুটা নম্বৰত আপুনি কন্টাক্ট কৰিব পাৰে এতিয়া আমি চাও স্টেপ বিলাক কি আছে সো ফাৰ্স্ট স্টেপ হল assamted.online এই ওয়েবসাইটটোত আপুনি যাব লাগিব এই ওয়েবসাইটটো যোৱাৰ লগে লগে আপুনি এনেকুৱা ইন্টাৰফেস এটা দেখা হ'ব ইয়াতে দেখা হৈছে আপোনালোকে গভৰ্নমেন্ট অফ আসাম এলিমেন্টাৰী এডুকেশন আৰু ইয়াতে ডাউনলোডছ বুলি কিছুমান থাকিব 1 2 3 4 এনেকৈ 8টা ডাউনলোড অপচন থাকিব যত এইবিলাক এপ্লিকেশন আহাৰ আগতে এডভাৰটাইজমেন্ট কিবা এইবিলাক দি থকা হৈছে তাৰে তলত আপুনি ইয়াতে এটা লিংক দেখা হ'ব এপ্লাই নাও বুলি আৰু এটো গ্লো কৰি থাকিব আৰু ইয়াতে আপুনি এপ্লাই নাওত ক্লিক কৰাৰ লগে লগে আপুনি এনেকুৱা ইন্টাৰফেস এটা পাব এই পেজটোত এনেকুৱা পেজ এটা আহি যাব আৰু এই পেজটোত ইয়াতে আছে নিউ ৰেজিষ্ট্ৰেচন এটা সাইডে আপুনি দেখাবলৈ পাইছে নিউ ৰেজিষ্ট্ৰেচন আৰু এটা সাইডে আপুনি দেখা হৈছে অলৰেডি ৰেজিষ্টাৰ্ড আৰু যদি আপুনি মোবাইলত কৰে মোবাইলত আপুনি কৰিব পাৰে মোবাইলৰ ভিউ সেম ভিউ হয় সো মোবাইলৰ ভিউটো মই ইয়াতে সাইডত মই দেখুৱাই দিম আপুনি ইয়াতে দেখা পাব এটো দেখা পাইছে ইয়াতে আমি দেখুৱাই দিছো সো মোবাইলত ভিউটো সেম হ'ব আৰু প্ৰসেসটো সেম সো তাৰ পিছত ইয়াতে যদি আপুনি নিউ ৰেজিষ্টাৰ কৰিব বিচাৰে ইয়াতে আপুনি নিউ ৰেজিষ্টাৰ গোটেইখিনি ফৰ্মখন ফিল আপ কৰাৰ পিছত গোটেই ফৰ্মখন ফিল আপ কৰাৰ পিছত ইয়াতে সাবমিট বুলি সাবমিট নহয় ইয়াতে OTP আপুনি সেন্ড কৰিব লাগে আৰু OTP সেন্ড কৰাৰ লগে লগে আপুনি OTP টো ইয়াতে তাতে অপচনত আপুনি OTP টো টাইপ কৰি ভেৰিফাই কৰিব তাৰ পিছত আপোনাৰ আইডি আৰু পাছৱৰ্ডটো আহি যাব আৰু হেতু ব্যৱহাৰ কৰি আপুনি আকৌ এটো পেজত আহি আপুনি ইয়াতে অলৰেডি ৰেজিষ্টাৰ্ড সকলৰ কাৰণে লগইন দিছে সো ইয়াতে আপুনি লগইন কৰিব পাৰে সো তাৰে আগতে ইয়াতে দুটা তেওঁলোকে পইণ্ট দি দিছে পইণ্ট দুটা হল যে এজন মানুহে এবাৰতকৈ বেছি যদি ৰেজিষ্টাৰ কৰে এবাৰতকৈ বেছিবাৰ যদি ৰেজিষ্টাৰ কৰে তেওঁৰ ক্যান্ডিডেটছটো কেনসেল হ'ব পাৰে আৰু কেনসেল হ'ব পাৰে নহয় কেনসেল হ'বই তাৰ পিছত তেওঁলোকে কি দিছে আৰু এটা যে এপ্লাই কৰাৰ আগতে আপুনি গুটেইখিনি ডিটেইলছ যেটো পোষ্ট দুটা নহয় এলপি আৰু ইউপিৰ কাৰণে দুটাৰ কাৰণে যি ডিটেইলছ আছে সেইখিনি আপুনি যাতে ভালকৈ চাই লয় হেতু তেওঁলোকে এনশিওৰ কৰিছে নিজে আপুনি এনশিওৰ হৈ লব যাতে আপুনি ভালকৈ জানে গুটেইখিনি প্ৰসেস আৰু তাৰ কাৰণে আপুনি ইয়াতে এটা লিংক দেখা হৈছে এটো এলপিৰ কাৰণে আছে আৰু ইউপিৰ কাৰণে এটো আছিল সো এই দুটা যেটো আপোনাৰ কাৰণে হয় হেতু আপুনি ক্লিক কৰি হেতু চাব পাৰে সো OTP ভেৰিফাই কৰাৰ পিছত আপুনি লগইন কৰাৰ পিছত আপোনাক ইয়াতে দিছে নাও দা এপ্লিকেশন উইল বি ওপেনড বিলো এন্টাৰ ইউৰ ডিটেইলছ সো এপ্লিকেশনখন ওপেন হ'ব আৰু তাতে আপুনি নিজৰ ডিটেইলছ খিনি এন্টাৰ কৰিব লাগিব ডিটেইলছ নিজৰ নাম ডেট অফ বাৰ্থ এইবিলাক তো আপুনি ৰেজিষ্টাৰৰ সময়তে কৰিব আৰু বাকি যিখিনি ডিটেইলছ থাকিব এড্ৰেছ হ'ব পাৰে এড্ৰেছ কমিউনিকেশ্যন এড্ৰেছ পাৰ্মানেন্ট এড্ৰেছ এইবিলাক গাৰ্জিয়ান নেম এইবিলাক আপুনি গুটেইখিনি ডিটেইলছ ইয়াতে এন্টাৰ কৰিব লাগিব তাৰ পিছত আপুনি যেতিয়া সেভ এণ্ড নেক্সট কৰিব তেতিয়া আপুনি কোৱালিফিকেশনৰ পেজটোত আহি যাব আৰু ইয়াতে আপুনি কোৱালিফিকেশন ডিটেইলছ খিনি সাবমিট কৰিব লাগিব আৰু তাৰ কাৰণে ইয়াতে অপচন বিলাক দিয়া আছে ইয়াতে আপুনি সাবমিট কৰিব লাগিব আপোনাৰ কোৱালিফিকেশন ডিটেইলছ গুটেইখিনি ডিটেইলছ আপুনি সাবমিট কৰিব লাগিব তাৰ পিছত আপোনাৰ নেক্সট পইণ্টটো আহে যেটো আপোনাৰ এটো হল পেমেন্টৰ অপচনটো পেমেন্টৰ অপচনৰ আগতে আপোনাৰ যিখিনি আছিল
ডকুমেণ্টছ আপলোড কৰিব লগা আছিল সেইটো ইণ্টাৰফেচ আহে সো এইটো ইণ্টাৰফেচত আপুনি গোটেইখিনি ডকুমেণ্টছ যিখিনি আমি আগতে স্কেন কৰি ৰাখিছিলোঁ ইয়াতে কোৱা মতে আপোনাৰ ফটোগ্ৰাফ তাৰপিছত সিগনেচাৰ লগতে আপোনাৰ যিখিনি চাৰ্টিফিকেট আছিল এই গোটেইখিনি আমি স্কেন কৰি ৰাখিছিলোঁ আৰু সেইখিনি ইয়াতে আপুনি আপলোড কৰিব লাগিব এইটো আপলোডৰ ইণ্টাৰফেচ সো ইয়াতে আপুনি গোটেইখিনি ডিটেইলছ আপলোড কৰিব লাগিব আৰু তলত পপআপ বিলাক আহি থাকিব আপোনাৰ আপলোডৰ কাৰণে আৰু তাৰ পিছত আপুনি ফাইনেল সাবমিট কৰিব লাগিব আৰু ইয়াৰ কাৰণে আপোনালোকে নিশ্চয় জানে যে ইয়াৰ কাৰণে ষ্টাৰ্টিং ডেট হ'ল 27 তাৰিখে জানুৱাৰী 27 তাৰিখে আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 11 ফেব্ৰুৱাৰী আৰু হয়তোবা ডেটটো বঢ়াই দিব পাৰে তেওঁলোকে তথাপি আপুনি 11 তাৰিখৰ আগতে যাতে এপ্লাই কৰে আপোনাৰ এপ্লিকেশ্যন প্ৰসেছটো শেষ হয় হেতু আপুনি চেষ্টা কৰিব আৰু যদি এতিয়া আপুনি এপ্লাই কৰিব খোজে তেতিয়া হলে ইয়াতে এপ্লাই অনলাইন হিয়াৰ বুলি শো হৈ আছে ইয়াতে আপুনি ক্লিক কৰি এপ্লাই কৰিব পাৰে আৰু মই আকৌ এবাৰ কম যে আপুনি এপ্লিকেশ্যন প্ৰসেছ আৰম্ভ কৰাৰ আগতে নোটিফিকেশ্যন দুটা আপুনি ভালদৰে চেক কৰি ল'ব যদি আপুনি এলপিৰ কাৰণে কৰে এলপিটো চেক কৰক যদি ইউপিৰ কাৰণে কৰে ইউপিটো চেক কৰক আৰু যদি দুটাৰ কাৰণে কৰে তেতিয়া হলে দুটা চেক কৰি আপুনি কনফাৰ্ম হৈ লওক নিজে থ্যাংক ইউ ফৰ ওয়াচিং